আজি সোমবাৰ 2020 চনৰ 14 ছেপ্টেম্বৰ। আজি চিকুনি চৌধুৰী নামৰ এগৰাকী অসহায় আইতাৰ মাটিৰ অল্ড এজ হোমত 81 বছৰ বয়সত পৰলোক ঘটে। আইতাৰ ঘৰ আছিল নৱগঠিত বজালী জিলাৰ পাঠশালাৰ বৰবাঙত। এদিন আইতাৰ গাঁৱৰ ৰাইজে আইতাক খুব বেয়া অৱস্থাৰ পৰা উদ্ধাৰ কৰি আমাৰ মাটিৰ অল্ড এজ হোমলৈ লৈ আহিছিলে আশ্ৰয়ৰ বাবে। আৰু তেতিয়া তেওঁলোকে কৈছিলে যে আইতা হয়তো আৰু এমাহমান থাকিব, কিন্তু আইতা হয়তো আমাৰ শুশ্ৰূষাৰ কাৰণেই হওক বা তেওঁৰ আয়ুস থকাৰ কাৰণেই হওক সুদীৰ্ঘ এটা বছৰ আমাৰ মাজত থাকিলে আইতা। এই সময়খিনিত তেখেতক কেইবাবাৰো আমি চেলাইন দিব লগা হৈছিল আৰু ডাক্তৰে আহি তেখেতক চাইছিলে আৰু তেখেতে বিভিন্ন ধৰণৰ বাৰ্ধক্যজনিত ৰোগত আক্ৰান্ত হৈ আছিলে। কিন্তু অৱশেষত আজি আইতা আমাৰ মাজৰ পৰা গুচি গ'ল। ইতিমধ্যে আইতাৰ ক'ভিড টেষ্ট হৈ গৈছে আগতে আৰু ক'ভিড নিগেটিভ হয়। এটা তিনিটা চাৰিটা পাঁচটা ইয়াত এগৰাকী 25 বছৰীয়া যুৱতী ঢুকাইছে আৰু তেওঁ আনিছে হাতগাঁৱৰ পৰা। আৰু ইয়াত আমাৰ মাতে উল্লেখ আমাৰ আইতাগৰাকী আৰু 1, 2, 3 আৰু এই সময়খিনি আচলতে বৰ বেয়া সময়, ৱেডাৰ চেঞ্জিঙৰ সময়। আৰু এইখিনি সময়তে মানুহৰ জ্বৰ চৰ্দি সকলো ধৰণৰ বেমাৰ আজাৰে আগুৰি ধৰে, গতিকে সকলোৱে ভালকৈ থাকিব এই সময়খিনিত। আৰু পুনৰবাৰ আমাৰ আইতাৰ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ। আৰু কিছু সময় লাগিব আইতাৰ, যি আমাৰ লগত আছে বিকি মই আৰু কৃষ্ণা, আমি তিনিজনে আহিছিলোঁ মাতে অল্ড এজ হোমৰ পৰা। এয়া নৱগ্ৰহ শ্মশানত এই দাদা তিনিজনে এতিয়া মানুহে মুখাগ্নি কৰে, গোটেই কামখিনি এখেতসকলে কৰে। আৰু মনেশ্বৰ ৰাভা ন আপোনাৰ নামটো দাদা, আৰু দাদাৰ নামটো কি দাস? অনিল দাস। অনিল দাস আৰু আপোনাৰ? হিৰণ্য দাস। হিৰণ্য দাস। আপোনাৰ ঘৰ ক'ত? বকত। দাদা আপুনি কিমানমান কৰিলে এতিয়ালৈকে আপুনি নিজ হাতেৰে? মোৰ এতিয়া নিজ হাতেৰে মোটামুটি 2000 ওপৰত গৈছে। 2000? আপোনাৰ? হয় মই 5000 ওপৰত গৈছে। 5000? আপুনি বেছি পুৰণি। হয় মই পুৰণি। এয়া মনেশ্বৰ ৰাভা আৰু তেখেতে 5000ৰো অধিক মানুহক নিজ হাতেৰে তেখেতে দান কৰিছে। সকলোৱে এখেতসকলৰ কাৰণে প্ৰাৰ্থনা কৰিব আৰু ভগৱানে ভালে ৰাখক, সুস্থ কৰি ৰাখক আৰু বহুত শক্তি দিয়ক। থেংক ইউ দাদা। শিকবাৰৰ কাৰণে সেৱা কৰিছে আৰু এয়া মনেশ্বৰ ৰাভা তেখেতে সহায় কৰি দিছে আৰু বুজাই দিছে। এজ এ বতাহ আহি আছে, বতাহৰ কাৰণে জ্বলা নাই। শিৰপীয়া এজাক বতাহ আৰু কিনকিনীয়া বৰষুণ আৰু ইয়াৰ নৱগ্ৰহ স্মহান তেওঁলোকে এবাৰ গোটেই দৃষ্টিটো দেখাই দিছে। 3খনকৈ 4খনকৈ এনেকৈ চিতা জ্বলি আছে। আজি আইতাৰ সৎকাৰৰ কামখিনি কৃষ্ণাই কৰিলে, তেওঁ নিজে আগবাঢ়ি আহিছে, তাৰ বাবে পুনৰবাৰ কৃষ্ণাক ধন্যবাদ জনাইছোঁ। আৰু আপোনালোকেও ভাল কামবোৰ কৰি যোৱাৰ বাবে কৃষ্ণাক আশীৰ্বাদ দিব। থেংক ইউ।
Proud of you, Krishna. I do a haragisa, and he Krishna, a falcon for Ritago. I do Krishna Maliko Krishna, I go pray, I go with him. He hot Hokoloke, binom rotary on Rojonaisu, Apnalke, Gorote Hakok, Uti Provision Nohle Apnalke, Horopra, Nulabo. Stay home, stay safe. Thank you, bye bye.